হ্যালো, তো আমি আহি পালো এতিয়া সার্টিফিকেট খান ইয়াতে উলিয়াই লৈছো। ভ্যাকসিন সার্টিফিকেট লাগা হব পারে, লাগে সাগে আৰু। আমি এতিয়া খালো, খাই বৈ ঘৰ যাম, মানে ৰুম যাম। ইমান কাম আহিছে, খালো গাড়ী দিছিলো। ৱেলকাম বেক ধুনীয়া। আৰু আজি ব্লগটো হৈছে ৰাতি অলপ অকণমান তাই মৰম যাচিলে মোক, সেইখিনি মই অলপ চলপ ইমান ভালকৈ খানা অলপ চলপ ড্ৰাইং কৰি দিম সেইখিনি। পাইছোহি আৰু ৰাস্তাটো, এয়া উঠিলোঁ গাড়ী। চ' ইমান বছৰ মূৰত আহিছোঁ মই, মানে লাষ্ট মই যদি মাহঁতৰ লগতে অহা, মা পাপা মই যদি আহিছিলোঁ, ভাল লাগিছিলে। আজি আমাৰ আৰু সোনকালে অহা কথা আছিলে, কিন্তু ঠাণ্ডাত জানো কি হ'ল, উঠা অলপ দেৰি হৈ গ'ল, ধাৰি নাপালোঁ। এতিয়া কেইটা বাজিছে জুবি? আঠটা পাইছে। আমি আহি পালোঁ এতিয়া, চাৰ্টিফিকেটখন ইয়াতে উলিয়াই লৈছোঁ। ভেকচিন চাৰ্টিফিকেট লগা হ'ব পাৰে, ইয়াতে লাগে চাগে, আগতেতো লগা হৈ আছিলে, মোবাইলতে উলিয়াই লৈছোঁ। আমি আহোঁ আৰু এতিয়া আগত থওঁ ওপৰত। তো আমি ইয়াতে কি হৈছে, প্ৰথমতে এতিয়া বোলে ইয়াতে কুপন, এণ্ট্ৰি কুপন ল'ব লাগিব। তো এণ্ট্ৰি কুপনতে চাগে ভেকচিন চাৰ্টিফিকেটটো চাব নেকি, তো তাৰ কাৰণে লাইন কৰি আছোঁ, কিমান দীঘল লাইন দেখাই আছোঁ। এয়া লাইন, এণ্ট্ৰি কুপন ল'বৰ কাৰণে অলৰেডি ইমান লাইন পাতিব লাগিব, তাৰপিছতহে আমি ভিতৰলৈ যাব পাৰিম। আমি কুপনখন ল'লোঁ, কুপন লৈ এতিয়া ওলাই আহি আছোঁ, তো আৰু দেখাই দিছোঁ। জলপাত আৰু এয়া মালা, চুমি, এইটো সেন্দুৰ, নাৰিকল আৰু এই প্ৰসাদ দিছে, তো এইখিনি আমি দেখি ল'লোঁ। দোকানতে চব সজাই দিছোঁ, লাগিলে ভিতৰত সোমাবলৈ মানে ইমান কথাও নাই, কিন্তু
চাকি বন্তি ফুলখিনি মানি ল'লোঁ প্ৰসাদ হ'লে তাৰপিছত এতিয়া খাব লৈছোঁ বহুত ভোক লাগিছে ভাবিছিলোঁ মন্দিৰ গ'লে ব্ৰেকফাষ্ট কৰিম কিন্তু এতিয়া টাইম হ'ল এটা বাজিয়ে গ'ল তো একেবাৰে লাঞ্চে কৰিব লৈছোঁ লাঞ্চটো মানে এনেকুৱা ভেজ থালি এটা লৈছোঁ আৰু চলিও লৈছোঁ তো দেখাই লৈছোঁ ভোকটো বহুত ডাঙৰ গ'ল হ'ব না কিবা চলে আৰু ভেজ থালি ইয়াত চালাদ দিছে এইটো ৰাজমা এইটো মটৰ এইটো মটৰ বনাইছে তাৰপৰা এইটো চলে এইটো চলে সেইটো আছে সেইটো আছে তাৰপৰা এইফালে আছে পনীৰ আছে তাৰপৰা এয়া দালি আছে আৰু এইটো পিটিকা নেকি পাপৰ ৰুটিও আছে আৰু ভাতো আছে এইখিনি খাম এতিয়া মই ভাবিছিলোঁ কি প্ৰথমতে দেখাৰ আগতে পিটিকা মাতিছোঁ বুলি কৈ দিছিলোঁ কিন্তু কি আজি খাই আছে ন সুজি আৰু নাৰিকল আছে বুজি তেনেকুৱা লাগিছে টেষ্টটো ঠিক থাকি হ'ল খানাখিনি টেষ্টি হয় এখন কামাখ্যাৰ ওচৰতে আছে হোটেলখন কিন্তু ইয়াত তেনেকুৱা নামটো পইচাত খানাটো ভাল হয় মানে পনীৰ চনি কিন্তু খালীখন লিমিটেড এক্সট্ৰা যদি আপোনাৰ অকণমান ভাত লাগে সেইটো আপোনাৰ এক্সট্ৰা ল'ব লাগিব ভাতটো কিবা এইটো মই ভাল পোৱা নাই ভাতটো মানুহ এক্সট্ৰা লাগে বা চব্জিয়ে হ'লেও
এক্সট্রা লব লাগা হয় তো নামটো দেখাই দিম বাকি টেস্টি হয় খালি প্রাইসটো চাই বস্তুবোৰ কম বহুত বেছি কম দিয়ে তো এখন রেস্টুরেন্টখন যত আমি খালো ওম দরবার এফালে কামাখ্যা যাওয়ার রাস্তাটো এফালে তিনি আছে তিনিখনমান আছে তো লাস্টর খন খানা তো বেয়া নকও টেস্টি আসলে রাজমা তো বাহিরে বাকিখিনি সব টেস্টি আসলে আর হালুয়া তো ভালো আসলে ওকে বাকিখিনি পানির চানি ফাইভ সিক্স মানে একদম ফার্স্ট ক্লাস একদম বহু টেস্টি আসলে খালি এটাই মানে বেয়া পালো বস্তুটো একদম লিমিটেড হয় আর ইমান মানে বিহেভিয়ারও ইমান হেরি নাপালো বাস সেটাই বস্তুখিনি লিমিটেড আর আমি এটা খালো খাই ঘর যাম মানে রুম যাম মানে কাহিনি যে খানা গাড়িতে ছিল ইয়াৰ পৰা ডাইৰেক্ট গাড়ী নাপায় মহাগড়লৈকে যাব এখন মহাগড়লৈকে যাম